কি বেড়া দিছে এগুলা হ নাই সা মই দিম যা নাকি যা বুড়া বেটা হইছে এখন বেড়া দিয়াতে আছে যা নরা যা যা মই দিব পারি যা বুড়া হৈছে তথাপিতো খেলি খেলি ঘূৰি ফুৰে ধুন্দুলি ধুন্দুলি স্কুলত যাবা ৰাতিপুৱা বেৰা হলাকে আৰু যাবই লাগিব স্কুলত এই আপিটাক আগতে স্কুলত খেদা কৰ তাৰপিছতে বেৰা খান নতুন বছর পাবি গম পাইছা না নাই হ্যাঁ কালি এক জানুয়ারি আমি খানা খাব লাগবো গম পাইছা আজি স্কুলত যা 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 নাই জানুয়ারির এক তারিখ ভালকে ভালকে থাকবি রে সবে দেখা মাঘৰ বিহু আহিব লাগছে তাৰে আগে আগে খালখান অলপমান ভাল চাল কৰি হেনে উবাই সময় নাপাং নহয় দিনটা খালি কাম কাম কৰি থাকাতে যায় সেইকাৰণে তো আপিটা আহিব আগে আগে অলপমান খালখানকে আৰু বুং দে আৰু কাপোৰ অলপমান আগতে ইমান কাপোৰ বুইছিলোঁ আজিকালি আৰু কাপোৰ চাপোৰ বোবা নৰাই হ'লোঁ এই কামত ধৰি গৰু ছাগল কাম আপি ডাঙৰ কৰা সেইগিলাতে যাব লাগছে সকলোগিলা Thank you.
পাক। Oh no! আজি স্কুল ছুটি, গরম গরম রুটি, কালি স্কুল বন্ধ, গলাত ফুলের গন্ধ। অংকুৰত পঢ়া, অকমানত পঢ়া যাবা স্কুলত, হা লাজ নাপা, আজি এই 31 তাৰিখৰ দিনতে হৈ ল'ব লাগিব, কি জানা নাই? কালি 1 তাৰিখৰ পৰা 1 জানুৱাৰীৰ পৰা ভালকে স্কুলত যাবি আৰু ভালকে পঢ়া শুনা কৰবি, এখানে 10 বাৰ কাৰণে ধৰি উঠাবা।